প্রসঙ্গ জ্যেষ্ঠ অগপনেতা প্রবীণ ডেকার অগপতিয়া এইবার মুখ খুলিলে সভাপতি অতুল বরাই প্রবীণ ডেকার সমালোচনার উত্তরত প্রবীণ ডেকাক অতুল বরাই বলিলে প্রবীণ ডেকা হৈছে এজন দলীয় অনুশাসন নমনা আবর্জনা নতুন নতুন মানুহক জায়গা দিবলে হলে কিছুমানটো ধরক দলীয় শৃঙ্খলা নমনা বা আবর্জনা হওয়া কিছুমান মানুহটো যাব লাগিব অতুল বৰাৰ দাবী প্ৰবীণ ডেকা হৈছে এজন দল বাকৰি ফুৰা ৰাজনৈতিক নেতা আৰু তেওঁ অগপদলৰ বিধায়ক হৈ থকা সত্ত্বেও মন নাছিল অসম গণ পৰিষদত ডেকা ডাঙৰীয়া কেতিয়াবাই মাৰ পৰা আঁতৰি গৈছে আমি আঁতৰাই পঠোৱা নাই তেওঁৰ মন শৰীৰ আমাৰ লগত নাছিল বহু দিনতে আঁতৰি গ'ল গতিকে ডেকা ডাঙৰীয়াৰ এই অভিযোগ আচলতে অর্থহীন ডেকা ডাঙরিয়ায় যাওয়া সময়সাতেই কেতবোর দল বিরোধী কার্যকলাপত তেখেত লিপ্ত হয়েছে তেখেতে আগতেও বহুত ফুরি চাকি আসছিল মানে ডেকা ডাঙরিয়া কংগ্রেসতো আছিল আপনাদের জানে পূর্বাঞ্চলীয় লোক পরিষদ করেছিলেন তেখেতে ফুরি চাকি থাকে তথাপিও আমি ভাবিছিল অল্প স্বভাব চরিত্রের পরিবর্তন হয়েছে নেকি কথা বতৰাবিলাক শুনিলেতো আপোনালোকৰ যিটো এতিয়া ভাল লাগিছে আমাৰো ভালেই লাগিছিল গতিকে সেইবাবেই 2016 চনত তেওঁক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল কিন্তু প্ৰাৰ্থিত্ব পোৱাৰ পিছত জিকাৰ পিছত আমি দেখিলোঁ যে দলীয় শৃংখলাটো নামানেই কিন্তু ৰাইজৰ পৰা বহুত দূৰলৈ গুচি গ'ল এদিনৰ পূৰ্বে প্ৰবীণ ডেকাই সমালোচনা কৰিছিল অগপদল বিজেপি দলত জাহ গৈছে কা সপক্ষে ভোটদান কৰি অসমীয়া জাতিক চৰম বিশ্বাসঘাতকতা কৰিছে অসম গণ পৰিষদ দলে এই সমালোচনাৰ উত্তৰ দিলে অগপ সভাপতি অতুল বৰাই প্ৰবীণ ডেকাৰ এই সকলোবোৰ অভিযোগ নস্তাত কৰি অতুল বৰাই কয় ৰাইজ আজি হিলদুল ভাঙি আহিছে অসম গণ পৰিষদ দলত যোগদান কৰিবলৈ যে যোৱা দিনকেইটাত ৰাজ্যখনৰ য'তে গৈছোঁ মই পূৰ্বতে এইটো একদম অন্তৰৰ পৰা কৈছোঁ ইয়াত মই কোনো আমাৰ দলটোৰ কিবা মিছাকে প্ৰচাৰ কৰিবলৈও কোৱা নাই তো ব্যাপক সঁহাৰি লাভ কৰিছোঁ ৰাইজ আচলতে শিলদল ভাঙি ওলাই আহিছে ভিডিঅ' জাৰ্নেলিষ্ট ধনজিতৰ সহযোগত ভাস্কৰ চুতীয়া ৰিপৰ্ট ইশান নিউজ